কেছ কি আছে? আপুনি কোন বাৰু? অ' মাই ডগছ, মোক চিনি নাপাইছা? কমলেল, কমলেল গোস্বামী। নমস্কাৰ। সমান কৈছা, ইচকে কেছ কি আছে? মানে মই বাইদেউজনীক চকুটিপ মাৰিছিলোঁ মটৰ ৰিক্সাতে। এইটো দিছা, বহুত বেয়া কাম কৰিছা। তোমাৰ কেছ কি আছে? মই মদ বেচোঁ। মাই ডগছ, ভাল কাম কৰি পাইছা নে নাপাইছা? মানে আমি আমাৰ ভুল বুজি পাইছোঁ, এতিয়া আমাক যাবলৈ দিব লাগে। কৰ্ণেলে কেনেকৈ যাবলৈ দিব? আমাকতো পুলিচেহে ধৰিছে, ই আৰ্মি মানুহটো। পঢ়া শুনা কিমান আছে? ক্লাছ এইট। মেট্ৰিক পাছ কৰিছা? অঁ, ক্লাছ এইটলৈকে পঢ়িলে আকৌ মেট্ৰিক পাছ কেনেকৈ কৰিব? সেইটোৱে কৈছোঁ, মানে মেট্ৰিক পাছ নকৰিছা? নাই কৰা, সেইকাৰণেতো বাহিৰা কথা নাজানিছা না। কম লেলে যদি বিচাৰিছে কাৰোবাক ফাঁচি দিব পাৰিছে, আৰু যদি বিচাৰিছে কাৰোবাক এৰি দিব পাৰিছে, ঠিক আছে। আমাকো এৰি দিয়কচোন, ভৰি ধৰিছোঁ আপোনাৰ। মোৰ গানটো পাইছা? মোৰ ভৰি আছে, ইয়াত মানুহ আছে, তাত তাৰপৰা মোৰ ভৰিত ধৰিব পাৰিছা? আমি ইয়াত আছোঁ, আপুনি তাত আছে, ভৰিত আকৌ কেনেকৈ ধৰিম? বাহিৰা ৰাজ্যৰ পৰা কম দামত মদ আনি ইয়াত ছাপ্লাই দিয়ক। ছাৰ, গোটেই দুনিয়াখনে মদ আহি গৈ পেলাইছে। ছাৰ, এই বাহিৰা ৰাজ্যৰ পৰা যে সিহঁতে এইবিলাক মদ আনে, এই ৰেভিনিউটো বাহিৰা ৰাজ্যবোৰহে পায়। এই ৰেভিনিউ চেভিনিউ বাদ দিয়া, ই এটা ক্ৰাইম কৰিছে। বাহিৰা ৰাজ্যৰ পৰা মদ অনাটোও ক্ৰাইম আৰু দেশীয় মদ বিক্ৰী কৰাটোও ক্ৰাইম। ছাৰ, এই ৱাইন শ্বপবিলাকো বন্ধ কৰি দিব লাগে, দেখি বিদেখি কি আছে, মদ মদেই। বা কি হ'ল আকৌ? আপোনাক আজি লিজা লিজা লাগিছিলে। এই ক, তোক এতিয়া কি কৰোঁ? ছাৰ, এইবাৰলৈ মাফ কৰি দিয়ক আৰু, মই আৰু এনেকুৱা কাম নকৰোঁ আৰু। এইবিলাক গান বহুত শুনিছোঁ, তই থ, এই বিবোৰ বিক্ৰী কৰি তই উঠি অহা ল'ৰা ছোৱালীবোৰ ধ্বংস কৰিছ। বৰুৱা ছাৰ, এই সকলোবিলাক বস্তু থানালৈ লৈ অহাৰ ব্যৱস্থা কৰা। ঠিক আছে। এই ছাৰ, প্লিজ এইবাৰলৈ মাফ কৰি দিয়ক ছাৰ। আমাৰ সমাজৰ মানুহখিনি তহঁতে ধ্বংস কৰিছ, পংগু কৰিছ, এৰি দিব লাগে তহঁতক। উপায়ো তোক আকৌ এৰি দিলে আমাক গোটেই বিশ্বৰ মানুহে হাঁহিব নহয়। দুপৰীয়া জ্বলিছে, সন্ধিয়া জ্বলিছে, জ্বলালে জ্বলে, নজ্বলালেও জ্বলে। মাল খালী কৰি দিছো। কি কৈ আছো দুইটা, পলাই আহিলো কাবাৰ পৰা? পলাই অহা নাই, এৰি দিছে, খেচাৰি দিছে। কৰ্ণেল গোস্বামীয়ে কি? ঐ, তুমি দুটা কিয় এৰি দিলি? সম্মান কৰিছে, ভৰিত ধৰিছে, ভাল লাগিছে, পঠাই দিছিলো, ঠিক আছে। তোৰ কাৰণে যদি মই চাকৰি যায় নহয়, তই কিন্তু চাবি গাই নেৰিম। এইটো চাকৰি যদি তোক গৈছে, মই চাইনাছে তোক চিকুটি কাৰ্ডৰ চাকৰি দি আছো, ঠিক আছে? পাগল চালা, সৌৰ ঘনি কিন্তু তোৰ চাইনাখন সৌৰ ঘৰ চাকৰি দিয়া। তই কাক পাগল কৈ আছ? অমলাল গোস্বামীক তই পাগল বুলি কৈছ? তই কি দাদাগিৰি কৰিছ নেকি? অঁ কৰিছো দাদাগিৰি। তই মোক চিনি পোৱা নাই? পাইছো,
সৰু সৰু মানুহক পুৰুষত্ব দেখুৱা পুৰুষ তহঁত, আৰু তহঁতৰ পুৰুষত্বক এই ৰাজুৱে মুচৰি ভাঙি পেলাব পাৰে। ক চালা, কি দুখত এই ৰিক্সালাটো পিটিছিল ক। Powered by Anmol Mary Plus, Badlo Jeevan Ka Swad. Sahayog korile Pet Safa Ayurvedic Churan. Pet Safa Har Rog Dafa. Ye yellow diamond rings ke saath Chipko Toys free. Taste bhi badhiya, Chipko Toys bhi. Amul, the taste of India. Cycle Pure Agarbatti, Prarthanar Huddhota. Powered by Anmol Mary Plus, Badlo Jeevan Ka Swad. Sahayog korise Pet Safa Ayurvedic Churan. Pet Safa Har Rog Dafa. Ye yellow diamond rings ke saath Chipko Toys free. Taste bhi badhiya, Chipko Toys bhi. Amul, the taste of India. Cycle Pure Agarbatti, Prarthanar Huddhota. Hey, what? Huh? Apaharan, dadagiri. Aru toy, huh? Maiki manu hoy apaharanor namo. Tok moi. Hey. কোন কোন আছে তহঁতৰ লগত? নাই নাই ছাৰ, আমি দুজনে। আৰে ঐ, তহঁত দুটাতো ৱাইফ হাজবেণ্ড হয়নে নহয় ক? এনেকে সংসাৰ চলাইছ? কিয় অপহৰণ কৰিছিলি মানুহটো? টকাৰ কাৰণে ছাৰ, মোক উইড্ৰল ফৰ্মত ছাইন কৰিব দিছে, নমিনিত এওঁৰ নাম দিব দিছে, মোৰ গোটেই এটিএম কাৰ্ড লৈ গৈছে। টকাৰ খেল খেলিছ? টকা এটি কিডনেপ কৰি টকা গজিছ? অলৰেডি এওঁ মোৰ পৰা বহুত টকা হৰকাইছে ছাৰ। কেনেকৈ? ও কৃষ্ণ ৰাম, কিনো ধৰফৰাই আছেনো? দিনৰ দিনটো অপাৰেশ্যনত ঘূৰি কি হৈছে সেইটো মইহে জানো। ছাৰহঁতো গৈছে, ছাৰহঁতেতো ভিতৰত এতিয়া থিয় হৈ জেৰা কৰি আছে। ছাৰহঁতৰ কথা মোৰ লগত নিমিলেও। বিউটি বাইদেউতো গৈছিল, বিউটি বাইদেউলৈ চাওক। হেই, সেইজনৰ কথা বেলেগ আৰু। কি বেলেগনো? এই সেইজন বোলা মানুহত পৰে হ'ল। কি নহ'লে? স্বাস্থ্য দেখা নাই। কেনেকে সৰকালে আপোনাৰ পৰা টকা? মৰমৰ চলনাৰে। হোৱাট ননচেন্স, কি কথা কৈছে এইবিলাক? ইউ শ্বাট আপ মিছেছ মায়া, মই আপোনাক সোধা নাই। কৈ যাওক মিষ্টাৰ বৰুৱা, কেনেকে আপোনাৰ লগত চিনাকি হৈছে? মোৰ ফ্ৰেণ্ড এজনৰ পাৰ্টিত এওঁৰ লগত চিনাকি হৈছিল মোৰ। প্ৰথমে ফ্ৰেণ্ডশ্বিপ, পিছলৈ ভালপোৱালৈ ৰূপান্তৰিত হৈছিল। তাৰপিছত ফিজিকেল ৰিলেশ্যন হ'ল, তাৰপিছত প্ৰেমটো লাহে লাহে ডাঠ হ'ল। লাহে লাহে তেখেতে আকৌ আপোনাক পইচা খুজিবলৈ ল'লে, আপুনি ঘৰ দুৱাৰ পৰিয়াল ছ'চিয়েল ইচ্ছ্যু সেইবোৰ চব পাহৰি পেলালে। হয়, মই এওঁৰ মিঠা মিঠা কথাত চব পাহৰি পেলালোঁ। তেওঁ মুখেদি মৌ বৰষে যে ইয় ইয় হৰ্ণ ইজ ছেইং। সেইকাৰণেতো এইবিলাকক কোৱা হয় হানি ট্ৰেপিং। আৰু তই কেইটামান পইচাৰ কাৰণে নিজৰ ঘৈণীয়েৰক বেলেগৰ হাতত গতাই দিলি। মিছেছ সলনাময়ী, কওক আৰু কিমান ধনী মানুহক আপোনাৰ মৌ বৰষা মাতেৰে জালত পেলাইছে? কিহৰ পইচা দিব লাগিব? মোৰ দোকানত যে উঠি গৈছে পইচাটো দিয়ক। আৰে ৰুটি মই ঘৰৰ পৰা লৈ আহিছো, তেতিয়াহ'লে আস্তাত খাওক। মোৰ দোকানলৈ কিয় লৈ আহিছে? মোহন, আমি সদায় আপুনি মাজত নোসোমাবছো। হাতত এক টকাও নাছে, ঘপা উঠি চুকুৰি আনি পেলাই ছোৱালীক খুৱাইছে। চালা বিষাই যা বলা, আমি ধুনীয়াকৈ ৰাস্তাত খাব যাব নোৱাৰিছে। প্ৰেম কৰিব নোৱাৰিলো, এতিয়া ভণ্টি বনোৱাটো শান্তি নাই। এজনী ছোৱালীকে ভণ্টিও পাতিছে, আই বুলিও কৈছে, চালা ছোৱালী পাগল বিষাই যা টপা। বাহ, বহুত মানুহ ফচালি। দুইটাই মিলি ধনী মানুহৰ লিষ্ট বনাই লৈছ আৰু এটা এটাকে ফচাই গৈছ ন?
দুখ আপোনালোকৰ দৰে মানুহবিলাকৰো আছে। টকা পইচাই সকলো নহয়, মৰেল কেৰেক্টাৰটো ভালকৈ ৰাখিব লাগে। সেইকাৰণেতো কৈছো নমানা হেৰি নহয়, তুমিনো কিয় কিডনেপ কৰিব বিচাৰিছিলা? ভাবিছিলো এওক মোৰ প্ৰেমৰ জালত ফচাই চব টকা পইচা সৰকাম, কিন্তু এও মোক যেতিয়া এভইড কৰিলে কিন্তু মোৰ সহ্য নহল। আমি প্লেনিং কৰিলো তেখেতক কিডনেপ কৰি চব টকা পইচা উঠাই লৈ এৰি দিম, আৰু যদি বেছি দিগদাৰি কৰে মাৰি পেলাম। বাহ, তই মাৰ্ডাৰ কৰি দিলিহেঁতেন, কিন্তু এতিয়াতো কি হ'ল? কিডনেপিং 420 এটেম্প্ট টু মাৰ্ডাৰ বহুত ধাৰা লাগি গ'ল। এই বৈদা যা। মাতৃ জ্ঞান কৰো, পূজা কৰো, নাৰী মহিয়সী, কিন্তু এনেকুৱা ধুৰন্ধৰ মাইকী কিছুমানৰ কাৰণে গোটেই নাৰী জাতিৰ বদনাম হয়। স্বামী স্ত্ৰীৰ পবিত্ৰ সম্পৰ্কটো ইহঁতে ব্যৱসায়লৈ ৰূপান্তৰ কৰিছে। হয় ছাৰ, মই গৈ থাকোঁ, মই নিজেও লাজ পাইছোঁ ছাৰ। ঠিক আছে, কথাবিলাক খালি মনত ৰাখিব, যাওক। মণিয়ে মোক কিমান কৈ থাকে ছাৰ বেংক বেলেঞ্চটো বঢ়াবৰ কাৰণে, মই হে পইচা জমা নকৰোঁ। মানে পইচা বেছি হোৱা মানে এনেকুৱা মাইকী পাল্লাত পৰি যামতো, মোৰ ৰোমেণ্টিক মানুহ, মই পৰি যাম। আপুনিতো আৰু ধুনীয়া মানুহ, আপুনি সাৱধান, চালানটো মই দিয়াৰ ব্যৱস্থা কৰোঁ। এই কৃষ্ণ কিয় তেনেকৈ কৈছে, দিম যাওঁ। কি দোকানী অ, চাহ বেয়া হলে পইচা ৰিটাৰ্ণ, ই মহামূৰ্খ হব। আচ্ছা, ইয়াক চাহ বেয়া হৈছে বুলি কব লাগিব। ভাবাটো বিচাৰি পাইছে এই বাৰু, এইখন তোমাৰ হোটেল নেকি? মোক কাম কৰা লোৱা নিচিনাহে লাগিছে। হে, সেইটো নহয়, বাৰু চাহ একাপ দিব পাৰিবা? একাপ নোৱাৰিছো, কিন্তু এগিলাচ দিব পাৰিছো। হ'ব হ'ব, গিলাচত দিলেও হ'ব, যোৱাচোন নালাগে, পইচাটো কিন্তু আগতে দিব লাগিছে। বাৰু দি আছো পইচাটোক, যা। অসভ্য, কিতা হৈছে, কিতা হৈছে হা, চকুটি ফ্ৰান্সত কিতা লাগি? সৰি মেডাম, কিতাৰ সৰি, তোৰে আজি আমি বিনা সার্ফত ধুম। আ আ মেডাম, এই দিয়কচোন মেডাম, নাই চল মেডাম, মেডাম এই দিয়কচোন, দিয়া সাকাপ, আগতে পইচা দিয়ক, আগতে সাকাপ খাই লওঁ। পটাপট চাহকাপ খাই লওঁ, বঢ়িয়া চাহ বনাইছে, তাৰপিছত পইচাটো দি আছো ৰ। দিয়া এতিয়া পইচা ৰিটাৰ্ণ। পইচা পইচা কেলে দিছে? চাহ বেয়া হৈছে, বেয়া হৈছে যদি আপুনি ঠেলডালকে গোটেইসোপাই খাই পেলাইছে। তুমিহে গোটেইসোপাই খাবলৈ দিছা? অ, মই খাবলৈ দিছোঁ, ভাল হৈছে কাৰণেতো গোটেইসোপাই খাই পেলাইছে। চাহ বেয়া হৈছে, সঁচা সঁচা বেয়া হৈছে, মোৰ ভকৰ পাইছে। আপোনাৰ দিয়াৰ আগতে নিজে চাহ খাই চেট কৰিও লৈছোঁ। কি, তই মোক জোঠা চাহ খুৱাইছ? অঁ, আগৰ দুটাই যে বেঙেনা দিছে, সেইকাৰণে আপোনাৰ দিয়াৰ আগতে নিজে চাহ খাই চেট কৰি দিছোঁ। সেইবুলি তই মোক জোঠা চাহ খুৱাব লাগে নেকি? নিজে লিখি থৈছে যে চাহ বেয়া হলে পইচা ৰিটাৰ্ণ, সেইকাৰণে মই ঘূৰাই লৈছো, নিদিও মই পইচা চাহিছা। আমি দুয়োটা এক ঠাইত যাওঁ, চিনেমা চাব যাওঁ। চিনেমা কি চিনেমা? মিছন চাইনা, মিছন চাইনা,
মাজে মাজে সাহিত্য চৰ্চা কৰো কিন্তু মতাহী তই সাহিত্য চৰ্চাটো লাগিলি অ বাইদেউ মদাহী বুলি নকব কিন্তু দেই মদ খাব পাৰো বাট মদাহী নহয় কান্তলীয়া চৰটো গাল ফালি পঠিয়া মোৰ লোৱা অ বাইদেউ কাক চৰ মাৰিম বুলি কৈছে আপুনি কিয় চৰ মাৰিব কি বুলি মাতিলি তই মোক মাহী দেউ হা মই মাহী দেউ কোনজনী মাৰো ভনীয়েক মই আছো বেলেগ টেনচনত আৰু আপুনি ৰিলেশ্যনত লাগি আছে কোনজনী মাৰো ভনীয়েক মোৰ কিহৰ মাহী দেউ তই আহ আজি তই ঘূৰি আহ কাণতে চিঙি পঠিয়াম একেবাৰে বুদ্ধদেৱ কিয় মানুহবোৰ অ বাইদেউ উঠ উঠ এতিয়া ক ইমান অপমান কৰাৰ পিছত কিবা ক'ব পাৰি নেকি হয়নে তোক শৰাই খলিতা দি মাতি আনি কথা সুধিব লাগিছিল লাজ নাপাওঁ ৰাতিপুৱা 10টা বজাতে খাই ফিটিং ৰাস্তাত ছোৱালী জোকা তাকো পুলিচ পুলিচ বুলি গমেই পোৱা নাছিলো নহয় বাইদেউ ইউনিফৰ্ম দেখা নাছিলি বাইদেউ ইউনিফৰ্মটো লক্ষ্যই নকৰিলো নহয় বা যিহে ফিগাৰ নহয় ফিগাৰ চাই থাকোঁতে বল তোক ফিগাৰ দেখুৱাম বল ক'লে বল আকৌ ক'লে নিয়ে বল বল চাৰি মদাহী ৰাতিপুৱা মদ খাই ছোৱালী জোকাইছে তাকো পাইছে সুস্মিতাত নামত পানৰ ঘুমটি ব্যৱসায় আকৌ মদ আৰু ভাঙৰ কোনখন পান দোকানৰ পৰা মদ আনিছ ক অঁ ছাৰ কিবা লাগিব নেকি বৰুৱা ছাৰ বিউটি ছাৰ কি কৰিছে এইবিলাক ঐ একদম লৰচৰ নকৰিবি ৰখি থাকি ইয়াত ছাৰ এই মদৰ বটল দেখোন ঐ কি এইবিলাক মানে ছাৰ এই ছাৰ এইবিলাক আমাৰ ষ্টেটৰ মদ নহয় বাহিৰৰ ষ্টেটৰ ঐ ক'ৰ পৰা নহয় এইবিলাক মানে ছাৰ আপুনি মোক শেষ কৰি দিলে বাইদেউ আমি কিতা শেষ কৰিছি হা মই যেনিবা মালৰ নিচিনা চকুটি বাটে মাৰিলো কিন্তু সেই বুলি পুলিচ থানালৈ আনিব লাগে নেকি এতিয়া মই মান সন্মান ক'ত থাকিব এনে মান সন্মান থকাটো ঐ মহাপুৰুষ হয় তই ঐ বাইদেউ আপুনি কিন্তু মিছাৰে টেপেছকে মাত নি দিব দেই এই তই মাহিনী মাহিনী কাক মাতি আছ চকুকেইটা ঘুকুটি উলিয়াই দিম বল বল যা যা সময় তুই তো সিনেমা চাবাত গেছিলে একটু হারে দরি আনছ ঐ মদ বেচা দোকানী তো সিনেমা চাব সোমাইছিলো হে ইহঁতৰ কাৰণে চাবলৈ সময় নাই যা মই যা আপুনি সব শেষ কৰি দিছে কিন্তু পাপে চুব কিন্তু আপোনাক আমাৰে পাপে চুব Thank you.
কমলেল কমলেল গোস্বামী উই দা পয়সা চাচাই লাই পয়সা চাচাই উই এ থৈ যায়। মানে মাৰ মূৰটো কি গাইছা এইবিলাক এইবিলাক কমনেলৰ ভাষা আছে আপোনালোকে বুজি নাপাইছে ঠিক আছে। জ্বৰ হৈ আছে বোলে, জ্বৰ ভাল হলে আহিম বলক। ছাৰ দাদাৰ সঁচাকে জ্বৰ হৈ আছে। এই আমি ডক্টৰ পৰা আহিছো নহয়, তোৰ দদায়েৰ জ্বৰ একেবাৰে ভাল কৰি দিম। তই ভাল যাগে যা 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 বৰুৱা ছাৰ উঠোৱা। এই উঠেই উঠ। মানে কি বস্তু কি বস্তু কি বস্তু মনত পৰিছে মানে ছাৰ কি মানে মানে কৈ আছ তই বস্তুখিনি কত থৈছ এতিয়া মনত পৰিলে নে পৰিছে যা উলিয়াকে যা লৈ যোৱা উঠ